मैं এই মুহূৰ্তত উপস্থিত আছো ধেমাজিৰ বঙালমাৰীৰ পৰা আমগুৰিলৈ যোৱা পথত আৰু প্ৰায় 5 কিলোমিটাৰতকৈ অধিক দৈৰ্ঘ্যৰ এই পথছোৱা এতিয়া অতিকৈ জৰাজীৰ্ণ আৰু যাৰ ফলশ্ৰুতিত এই পথেৰে অহা যোৱা কৰা প্ৰতিগৰাকী যাত্ৰীয়ে দুৰ্ভোগ ভুগি আহিছে। মই এটা দৃশ্যাংশ দেখুৱাইছো এই পথটোৰ যিহেতু ইয়াৰ যি ম্যাদ ইতিমধ্যে উকলি গৈছে, কিন্তু এই পথটো মেৰামতি অথবা পুনৰ নিৰ্মাণৰ বাবে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই লোকনিৰ্মাণ বিভাগে। আৰু লোকনিৰ্মাণ বিভাগৰ শিলাবথাৰ আসলে যি গ্ৰাম্য মণ্ডলৰ অধীনত এই পথটো নিৰ্মাণ কৰা হৈছিল, কিন্তু এই পথ বৰ্তমান যিসকল পথচাৰী অহা যোৱা কৰে সেইসকল পথচাৰীয়ে অনুভৱ কৰে ইয়াৰ দুৰ্ভোগৰ কথা। কাৰণ এই পথটো ধেমাজি সদৰৰ পৰা বিশেষকৈ আপুনি যদি ডিব্ৰুগড়লৈ যাব লগা হয় তেনেহ'লে অতি চমু পথ হিচাপে বিবেচিত হৈ অহা এই পথটোৱে ধেমাজি আচলতে তিনিআলিৰ পৰা বঙালমাৰী জেলখানাৰ পিছফালেদি যি আচলতে আমগুৰিলৈ সংযোগ ঘটিছে আৰু আমগুৰিৰ পৰা মেচাকি টঙানী হৈ যি আচলতে বগীবিলৰ যি দলঙৰ সমীপৰ ডামবুকত এই পথটো সংযোগ ঘটিছে, তেনেস্থলত অতি চমু পথ বিবেচিত এই পথটোৰে দৈনিক শ শ লোক অহা যোৱা কৰে। ধেমাজি ঢকুৱাখানা অথবা লখিমপুৰ মাজুলীৰ পৰা যিসকল লোকে আচলতে চমু পথ হিচাপে অহা যোৱা কৰে এই পথটোৰ বৰ্তমানৰ যি অৱস্থা, এই অৱস্থা অতিকৈ শোচনীয়, যাৰ পৰিপ্ৰেক্ষিতত এই পথেৰে অহা যোৱা কৰা দৈনিক যিসমূহ যান বাহন চলাচল কৰে এই চলাচল কৰা পথচাৰীসকলে ইয়াৰ কথা অনুভৱ কৰিব পাৰে। আমি যিহেতু ইয়াত একাংশ স্থানীয় লোক আছে বা ইয়াৰ পথচাৰী আছে, আমি তেখেতলোকৰ পৰা জানিব বিচাৰিছোঁ, এগৰাকী আমি অটো চালক আমি পাইছোঁ, তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে এই পথটোৰ তেওঁলোকে যিহেতু অহা যোৱা কৰে দৈনিক অহা যোৱা কৰে এই পথটোৰ অহা যোৱা কৰোঁতে কেনেধৰণৰ তেওঁলোকে দুৰ্ভোগ ভুগিছে আমি তেওঁৰ পৰা পুনৰবাৰ জানিব বিচাৰিছোঁ। দাদা, যিহেতু এই পথটো আমি দৈনিক অহা যোৱা কৰোঁ, কি হৈ আছে কথাটো? হয়, ৰাস্তাটোৰ কাৰণে আমি বহুত ভুক্তভোগী হৈছোঁ। আজি মেডিকেললৈ আমি অহা যোৱা কৰিব নোৱাৰোঁ, বেমাৰী ইয়াতেই মানে মৃত্যুবৰণ কৰিবলগীয়া হয়। তো সেইটো কাৰণে চৰকাৰে যাতে এইটো ৰাস্তা মানে দৃষ্টিগোচৰ কৰে এইটোৱে চৰকাৰক বাবে মোক। হয় হয়, মোৰ অটোখন এতিয়া পেচেণ্ট আহিছে, ধেমাজি চিভিলৰ পৰা আহিছে। হয়, দৈনিক কেনেধৰণৰ অহা যোৱা কৰে আচলতে? দৈনিক মানে এনেকৈ আৰু কি কৰিম, এতিয়া উপায়তো নাই, কোনো কাণসাৰ দিয়া নাই আজিলৈকে। এইটো ৰাস্তা বনাম বুলি প্ৰতিশ্ৰুতি দিয়ে কিন্তু বনোৱা নাই আজিলৈকে। হয় হয়, সকলোৱে যায়, সকলোৱে প্ৰতিশ্ৰুতি দিয়ে কিন্তু আজিলৈকে এইটো মেৰামতিৰ নামত একোৱেই নাই। হয় হয়, এগৰাকী অটো চালক, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে ধৰণৰ গুৰুত্বপূৰ্ণ নাই। আৰু আমি যিহেতু আন এগৰাকী ইয়াতে যিহেতু যি আচলতে টমটম চালক আছে, আপুনি অহা যোৱা কৰে কেনেধৰণৰ? মইতো সদায় অহা যোৱা কৰোঁ, এইটো কৈ লাভ নাই। মই কেতিয়াবা আনিব লাগে গৰ্ভৱতী মহিলা, একদম কেনেকুৱা আৰু একদম চকুমুটি আনো আৰু। এতিয়া চৰকাৰক কি বুলি ক'ম মই, এতিয়া সদায় অহা যোৱা কৰা মানুহ মই, ইয়াৰে আমগুৰি বাকী হয়। মই এই ৰাস্তাটোৰ বিষয়ে মই কান্দি পিনি ক'বলগীয়াটো আৰু আহি কিনি কৈছোঁ আৰু একদম ইমান বেয়া পাইছোঁ, যাতে নেকি বিজেপি চৰকাৰে অলপ চকু দিয়ে যেন আমাৰ আমগুৰি বাকী ধেমাজি অহা যোৱা কৰা ৰাইজখিনিক। আৰু আজিও আনিছে, এই চাওক এই ল'ৰা কিমান ভুক্তভোগীয়া হৈছে, ইমান ৰ'দত তেলা একেচাকে আহিছোঁ। ৰাইজে কি কয়, ৰাইজে অলপ চাই চিতি আৰু আমাৰ ভুৱন পেগু ডাঙৰীয়া আৰু ৰণোজ পেগু ডাঙৰীয়া অলপ চকু দিয়ে যেন বুলি মই অলপ বিনম্ৰ আশীৰ্বাদ কৰিছোঁ আৰু। হয়, এই পথেৰে অহা যোৱা কৰা প্ৰতিগৰাকী লোকেহে অনুভৱ কৰে এই পথটোৰ দুৰৱস্থাৰ কথা। কাৰণ এটা কথা উল্লেখ কৰিব লাগিব যে অতি চমু পথ হিচাপে বিবেচিত এই পথটোৰ যি অৱস্থা, আপুনি যদি চাই ইমান যাক বৰষুণ দিলে ইয়াতে ডুঙা পানী জমা হয় আৰু ৰ'দ হোৱাৰ লগে লগে ধূলি হয় আৰু অতি জৰাজীৰ্ণ হৈ পৰা এই পথছোৱা মেৰামতিত কোনো ধৰণৰ গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ, যাৰ পৰিপ্ৰেক্ষিতত এই পথেৰে যিসকল লোকে অহা যোৱা কৰে তেওঁলোকে ইয়াৰ যি আচলতে দুৰ্ভোগৰ কথা অনুভৱ কৰিব পাৰে। আমাৰ সৈতে একাংশ সচেতন দলংগত বিষয়বীয়া আছে, আমি তেখেতলোকৰ পৰা জানিব খুজিম যে অৱস্থা কেনেকুৱা। বিশেষকৈ আপোনালোকে জানে যে এই পথটোৱেদি হাজাৰ হাজাৰ মানুহ দৈনিক অহা যোৱা কৰে, কিন্তু সেইসকল মানুহৰ প্ৰতি চৰকাৰ বা ধেমাজি প্ৰশাসনে যিধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিলে গুৰুত্ব প্ৰদান নকৰাৰ কাৰণে আজি এই অঞ্চলত বসবাস কৰা তথা পথচাৰীয়ে এটা দুৰ্ভোগ ভুগিব লগা হৈছে। যিহেতু 15 নং ৰাষ্ট্ৰীয় ঘাইপথ যিটো বেয়া হোৱাৰ কাৰণে এইফালেদি ডাঙৰ গাড়ীসমূহ যোৱাৰ কাৰণে এই পথটো যদি 5 বছৰ যাব লাগিছিলে সেই পথটো এতিয়া 2 বছৰ বেয়া হোৱা আমি দেখিবলৈ পাইছোঁ। চবতকৈ দুখৰ বিষয় যে আমি যেতিয়া বিভিন্ন স্থানলৈ যাওঁ সেইসমূহ স্থানৰ যি ৰাস্তা ঘাটৰ যি অৱস্থা আৰু এই যি চিচিবৰগাঁও নতুনকৈ সমষ্টি হৈছে, এই সমষ্টিত কিন্তু অধিকাংশ ৰাস্তাতে জৰাজীৰ্ণ, যি সময়ত প্ৰদান বৰুৱা আৰু ভুৱন পেগু ডাঙৰীয়া ইয়াত 10টাতকৈ অধিক বছৰ শাসনত আছে। তথাপিও কিন্তু তেওঁলোকে এই অঞ্চলৰ যি ৰাস্তা পথ, সেই ৰাস্তা পথে কিন্তু এই জনসাধাৰণক জলাকলা খুৱাইছে। তেখেতলোকে জনসাধাৰণৰ হিতৰ কথা বাদ দি কিন্তু তেখেতলোকৰ নিজৰ পকেটৰ কথা চিন্তা কৰাৰ কাৰণে আজি জনসাধাৰণৰ এই দুৰ্ভোগ ভুগিছে বুলি আমি অনুভৱ কৰোঁ। দৈনিক কিমান লোক অহা যোৱা কেনে जीतु अपने जाने चिचि बरगाँवर आम जी असायिक चिकित्सालय आज धेमाजी तार हजार हजार मानु अहा जा समानक ये पथटे आम जी बगीबिल आज अपना डिब्रुगढ़ एट चमू पथ है सीकार सीफाले अरुणाचल आदि विभिन्न स्थान पथेदे पथचारी अहा जा दैनिक अपना बहु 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 मानने पथचारी जाए जी संख्या बर्तमान अवस्था क्वाटो असम्भव হয়। যেহেতু এই ভারত সরকার যে আসলে প্রধানমন্ত্রী গ্রাম্য সড়ক যোজনার অধীনত যেহেতু এই পথটি নির্মাণ করা হয়েছিল, বিভাগীয়ভাবে ঠিকাদারক কামৰ আবণ্টন দিয়া হল, কিন্তু কামৰ আবণ্টন ঠিকাদাৰে কাম সম্পূৰ্ণ কৰলে পৰবৰ্তী সময়ত এই পথটিৰ মেৰামতিৰ বাবে লোকনিৰ্মাণ বিভাগে যে ধৰণৰ তৎপৰতা অবলম্বন কৰিছিল, সেই ধৰণৰ তৎপৰতা অবলম্বন নকৰিলে, যাৰ পৰিপ্ৰেক্ষিতত এই পথটো অতিকৈ এটা চমু পথ। কিন্তু তাৰ পিছতো কিন্তু এই বা ইয়াৰ যি স্থানীয় জনপ্ৰতিনিধি, বিশেষকৈ পূৰ্বতে যিহেতু এইটো জোনাই সমষ্টিৰ অন্তৰ্গত আছিল আৰু জোনাই সমষ্টিৰ বৰ্তমানৰ যি বিধায়ক ভুৱন পেগু কিন্তু এই কথাত তেওঁলোকে গুৰুত্ব প্ৰদান নকৰিলে বা স্থানীয় সাংসদগৰাকী এই ক্ষেত্ৰত আচলতে মৌন হৈ আছে। কাৰণ এই পথটোৰ যি বৰ্তমানৰ যি অৱস্থা, আপুনি যদি চাই এই পথটোৰ 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ, এই 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ চোৱা যিহেতু ধেমাজি যি শিলাপথাৰ গ্ৰাম্য সংমণ্ডল আছে, লোক নিৰ্মাণ বিভাগৰ গ্ৰাম্য সংমণ্ডলৰ দ্বাৰা চোৱা আচলতে পৰিচালিত। তেনে পৰিপ্ৰেক্ষিতত প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনাৰ এই পথ চোৱা কিয় আজিও লোক নিৰ্মাণ বিভাগে মেৰামতি অথবা পুনৰ্নিৰ্মাণলৈ গুৰুত্ব প্ৰদান কৰা নাই, সেয়া কিন্তু সঁচাকৈ আশ্চৰ্যজনক। এটা কথা উল্লেখ কৰিব লাগিব যে সভায় সমিতিয়ে উন্নয়নৰ ফুলজাৰি মৰা আমাৰ যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকে বিকাশ আৰু উন্নয়নৰ কথা কয়, প্ৰকৃতাৰ্থত পৰিৱৰ্তন আৰু উন্নয়ন কেনেধৰণে হৈছে, এই পথটোৰে অহা যোৱা কৰা পথচাৰীয়ে অনুভৱ কৰে কেনেধৰণৰ কিমান পৰিৱৰ্তন হৈছে চিচি বৰগাঁৱৰ এই সমষ্টিত বা পূৰ্বৰ জোনাই সমষ্টিত। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।